Hai bandu hokol, aji bodi ni murad iu tiba dah hilu. Aro iya still bodi lo ya so iya te bortoman, bo iya so. Eh goromot kuni ya kapur bindi bo. Atas to gorom, iya sahi lo gurot. Ke jiman boruhan di sil so phal lagi sil, etia bortoman atas to rodi ya se. Aro video bo diba pora nai so. Time pun apa besi, tarakana mana video bo diba pora nai bean apa apa pun loka. Aro pun loka karena ta good news dio. Jadi aro বটে যাৰ পছ যেতিয়া আহিব পিএনআৰডি আহিব তাৰপিছত আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পুলিচৰ এইবিলাকৰ সকলোৰে আহিব আপোনালোকৰ চাই ল'ব সেইটো এডভাৰ্টাইজমেণ্টটো আৰু যিহেতু ছেপ্টেম্বৰৰ পৰা আপোনালোকৰ অনলাইনসমূহ এপ্লাই হ'ব আৰু চ' মোৰ ফালৰ পৰা এটা আহি থাকিলে আপোনালোকে ধুনীয়াকৈ এতিয়াৰ পৰা প্ৰিপাৰেশ্যন কৰক যিসকলে পুলিচত যাব খুজিছে ৰানিং ফিজিকেলি লং জাপ এইবিলাকত আপোনালোকে গুৰুত্ব দিয়ক আৰু লং জাপটো বেছিকৈ মাৰিব তাত যিহেতু আপুনি লং জাপ নোৱাৰিলে চ' আপোনালোকে পুলিচ হওক কিবা হওক আপোনালোকে চাকৰিটো পোৱাৰ মানে যথেষ্ট চান্স নাথাকে কাৰণ কি আপোনালোকৰ যদি নাম নাহে তেতিয়া আপুনি কেনেকৈ ৰিটেন দিব তাৰ কাৰণে আপোনালোকে লং জাপটো বেছিকৈ মাৰিব চ' ৰানিংটো ধুনীয়াকৈ মাৰি থাকক চ' গৰম বহুত প্ৰেক্টিছ আপোনালোকে হাৰ্ডলি ইমান কৰি থাকক আপোনালোকে এটাইমে কৰক দুই তিনিটাইম কৰিব নালাগে ৰ'দত যিহেতু এনাৰ্জিবোৰ বহুত লছ হৈ যায় তাৰ কাৰণে কৈছোঁ আৰু মোৰ ঘৰৰ পৰা শুভেচ্ছা থাকিল আপোনালোকে যাতে ভালকৈ ইণ্টাৰভিউসমূহ দি আপোনালোকে ছাকচেছফুল হয় আৰু যিসকলে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কাৰণে আশা কৰিছিল তেওঁলোকেও ধুনীয়াকৈ পঢ়া শুনাত গুৰুত্ব দিয়ক চ' চাকৰিটো যিহেতু চিভিল চাকৰিটো ধুনীয়া হয় আৰু ডিফেন্সৰো ধুনীয়া হয় যাৰ যিটো মন সেইটোত আপোনালোকে আগ্ৰহ দিব চ' বন্ধুসকল যিহেতু এডভাৰ্টাইজমেণ্ট আৰু ছেপ্টেম্বৰত ওলাব চ' আপোনালোকে ধুনীয়াকৈ প্ৰিপাৰেশ্যন কৰিবলৈ আৰম্ভ কৰি দিয়ক চ' বন্ধুসকল মোৰ ঘৰৰ পৰা সকলোকে শুভেচ্ছা থাকিল ভিডিঅ'টো ইমান সমাপ্ত কৰিছোঁ জয় অসম।